নাজিরাত ভয়ংকর অগ্নিকাণ্ড সংঘটিত হৈছে আৰু এখন ৰেষ্টুৰেণ্টত এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু ৰেষ্টুৰেণ্টৰ পাকঘৰৰ পৰা জুই সূত্ৰপাত হৈ এই ভয়ংকর অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে আৰু এই খবৰটো জনাই শিশা নিউজৰ প্ৰতিগৰাকী দৰ্শকক আৰু নাজিরাত সংঘটিত হৈছে ভয়ংকর অগ্নিকাণ্ড নাজিরার বিলাসী ৰেষ্টুৰেণ্টত এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু শর্ট সার্কিটৰ ফলত সূত্ৰপাত হৈছে এই অগ্নিকাণ্ড ৰেষ্টুৰেণ্টখনৰ পাকঘৰত সূত্ৰপাত হৈ এই অগ্নিকাণ্ড আৰু পাকঘৰৰ সূত্ৰপাত হৈছে অগ্নিকাণ্ড আৰু অগ্নিকাণ্ডৰ গুৰুতৰভাৱে আহত হৈছে ৰেষ্টুৰেণ্টখনৰ কাৰিকৰ আৰু কাৰিকৰগৰাকীক লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু এই খবৰটো জনাই আছো ঈশা নিউজৰ দৰ্শকসকলক এখন বিলাসী ৰেষ্টুৰেণ্টত এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু শর্ট সার্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে বুলি জানি নাজিৰাৰ এখন বিলাসী ৰেষ্টুৰেণ্টত এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু ৰেষ্টুৰেণ্টখনৰ পাকঘৰত সূত্ৰপাত হৈছে এই অগ্নিকাণ্ড আৰু শর্ট সার্কিটৰ ফলত সূত্ৰপাত হৈছে অগ্নিকাণ্ডৰ আৰু অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হৈছে ৰেষ্টুৰেণ্টখনৰ কাৰিকৰজন আৰু কাৰিকৰজনক বৰ্তমান লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে অগ্নিকাণ্ডৰ দৃশ্যসমূহ আৰু শৰ্ট চাৰ্কিটৰ ফলতেই সূত্ৰপাত হৈছিলে এই অগ্নিকাণ্ড আৰু অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হৈছে ৰেষ্টুৰেণ্টখনৰ কাৰিকৰজনক আৰু কাৰিকৰজনক লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু নাজিৰাৰ এখন বিলাতী ৰেষ্টুৰেণ্টত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু ৰেষ্টুৰেণ্টখনৰ পাকঘৰত সূত্ৰপাত হৈছিল এই অগ্নিকাণ্ড আৰু শর্ট সার্কিটৰ ফলত অগ্নিকাণ্ড হৈছে বুলি জানিব পৰা গৈছে আৰু অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হৈছে ৰেষ্টুৰেণ্টখনৰ কাৰিকৰজন আৰু কাৰিকৰজনক বৰ্তমান লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয় কাৰিকৰজনক লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে নাজিৰাৰ বিলাসী ৰেষ্টুৰেণ্টত অগ্নিকাণ্ড সংঘটিত হৈছে আৰু শর্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ড সূত্ৰপাত হৈছে বুলি জানিব পৰা গৈছে আৰু ৰেষ্টুৰেণ্টখনৰ পাকঘৰত সূত্ৰপাত হৈছে এই অগ্নিকাণ্ড আৰু অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হৈছে ৰেষ্টুৰেণ্টখনৰ কাৰিকৰজন আৰু কাৰিকৰজনক লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে